সুপ্রভাত মৰমৰ ছাত্র ছাত্রীসকল, পোনপ্রথমে মই মোৰ ইউটিউব চেনেল কেবি আসামিজলৈ তোমালোক সকলোকে স্বাগতম জনাইছো। আজি মই তোমালোকক পঢ়াবলৈ ওলাইছো বনকুঁৱৰী কবিতাটো। প্রথম অসমীয়া ৰোমান্টিক কবিতা, আৰু কবিতাটি লিখিছে চন্দ্ৰকুমাৰ আগৰৱালাদেৱে। ইংৰাজী ৰোমান্টিক কবিতাৰ দ্বাৰা প্ৰভাৱিত হৈ চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰথম অসমীয়া ৰোমান্টিক কবিতা ৰচনা কৰিছিল। চন্দ্ৰকুমাৰ আগৰৱালাৰ বনকুঁৱৰী কবিতাটিত অসমীয়া গাঁৱলীয়া সমাজে বিশ্বাস কৰা জলকুঁৱৰী, বনকুঁৱৰী আদি, গৃহলক্ষ্মী বা গৃহকুঁৱৰী আদিৰ অশৰীৰী দেৱী যেনে বননি, জলাশয়, মানুহৰ ঘৰ আদিত বাস কৰে, এই কথাবিলাক মানুহে বিশ্বাস কৰিছিল। আৰু এই কথাবিলাকৰ ওপৰত বা জনবিশ্বাসক ভেটি কৰি নিজস্ব কল্পনাৰ ৰহণ সানি কবিয়ে বনকুঁৱৰী কবিতাটি ৰচনা কৰিছে। এই কবিতাটি জোনাকী আলোচনীৰ প্ৰথম সংখ্যাত প্ৰকাশ পাইছিল আৰু ই প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বুলি কোৱা হয়। আৰু প্ৰথম অসমীয়া ৰোমান্টিক স্তৰৰ কবিতাৰ স্বৰূপ কেনে আছিল, এই আভাস দিয়াৰ উদ্দেশ্যে বনকুঁৱৰী কবিতাটি পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰা হৈছে। এতিয়া হওঁ কবিৰ পৰিচয়লৈ। চন্দ্ৰকুমাৰ আগৰৱালাৰ জন্ম হয় শোণিতপুৰ জিলাৰ কলংপুৰ মৌজাৰ ব্ৰহ্মজান গাঁৱত 1867 চনত 28 নৱেম্বৰত। তেখেতৰ পিতৃৰ নাম আছিল হৰিবিলাস আগৰৱালা। উচ্চ শিক্ষাৰ বাবে তেখেতে কলিকতালৈ গৈছিল আৰু তৃতীয় বাৰ্ষিক শ্ৰেণীতে পঢ়া সামৰি চাহ আৰু ছপাশালৰ ব্যৱসায়ত লাগে। তেখেতে পৈতৃক সম্পত্তি তামোলবাৰী চাহ বাগিচাৰ চাহ উৎপাদনত প্ৰকাশ পোৱা তেওঁৰ কৰ্মনিষ্ঠাৰ বাবে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল চিকাগোত হোৱা চাহ সন্মিলনত। জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম আছিল চন্দ্ৰকুমাৰ আগৰৱালা। আৰু তেখেতৰ ত্ৰিমূৰ্তিৰ আন দুজন আছিল লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী। 1889 খ্ৰীষ্টাব্দত কলিকতাৰ পৰা লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামীৰ লগ লাগি জোনাকী আলোচনী সম্পাদনা কৰি প্ৰকাশ কৰে আৰু তেখেত আছিল জোনাকী আলোচনীৰ প্ৰথম সম্পাদক। জোনাকীত প্ৰথম প্ৰকাশ পোৱা আগৰৱালাদেৱৰ বনকুঁৱৰী নামৰ কবিতাটোৱেই আছিল প্ৰথম অসমীয়া ৰোমান্টিক কবিতা। ইয়াৰ উপৰি অসমীয়া, সাদিনীয়া অসমীয়া, তিনিদিনীয়া অসমীয়া বাতৰি কাকত প্ৰকাশ কৰিছিল আৰু অসমীয়া সংবাদ জগতলৈ উল্লেখযোগ্য বৰঙণি আগবঢ়াই গৈছিল। তেখেতৰ কবিতা পুথি দুখন প্ৰতিমা আৰু বিনবৰাগী। বনকুঁৱৰী কবিতাটো প্ৰতিমা কবিতা পুথিৰ অন্তৰ্গত। প্ৰতিমা সম্পৰ্কে লক্ষ্মীনাথ বেজবৰুৱাই এটা উল্লেখযোগ্য মন্তব্য কৰিছে, প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ। চন্দ্ৰকুমাৰ আগৰৱালাৰ কবিতাৰ প্ৰধান বিষয়বস্তু হৈছে প্ৰকৃতি, প্ৰেম আৰু সৌন্দৰ্য। 1937 চনৰ 2 মাৰ্চত গুৱাহাটীত এইজনা মহান লেখকৰ দেহাৱসান ঘটে। ছাত্ৰ ছাত্ৰীসকল, আহাচোন এতিয়া কবিতাটিৰ মাজলৈ যাওঁ। বনকুঁৱৰী কবিতাটোত কবি চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰ মাজত উমলি ফুৰা বনকুঁৱৰীৰ ৰূপ আৰু ধেমালিৰ এক অনিৰ্বচনীয় চিত্ৰ অংকন কৰিছে। কবিতাটিৰ প্ৰথম পেৰেগ্ৰাফত আছে, নিজম দুপৰীয়া সহুৰিটি মাৰি মাতিলেনো কোনে কাক, বিজন বনত কোন কত আছে হালিছে গছৰ আগ। এক নিৰ্জন দুপৰ বেলা অৰণ্যৰ মাজত কোনোবাই যেন সহুৰি মাৰি কাৰোবাক মাতিছে, আৰু বিজন বনত বিজন য'ত মানুহ কোনো নাই, নিৰ্জন তেনে বনত যেন গছৰ আগবিলাক হালি হালি যেন পৰিৱেশটো আৰু বেছি কি কৰি তুলিছে, গহীন কৰি তুলিছে। গহীন গছত বতাহৰ ছাতি পাতকপে থৰ থৰ, হাবিৰ মাজৰ পৰা কোনেনোবা মাতি উঠে মৰমৰ। গহীন গছত আকৌ গছৰ আগবোৰে হালি জালি নাচিছে, পাতবোৰে যেন থৰ থৰকৈ কঁপি উঠিছে, শুকান পাতত
যেন মৰমৰ ধ্বনি উঠিছে। আকৌ কৈছোঁ, গহীন গছত বতাহৰ চাকি পাত কপে থৰ থৰ, গোটেই পৰিৱেশটো গহীন গম্ভীৰ। তাৰ মাজতে কি হৈছে, বতাহৰ ছাতিয়ে কি কৰিছে, পাতত কোবাইছে আৰু পাতবোৰ যেন থৰ থৰকৈ কঁপি উঠিছে, আৰু হাবিৰ মাজৰ পৰা কোনোবাই যেন শুকান পাতৰ মৰ্মৰ ধ্বনি তুলিছে। নিচুক লতিকা গছক সাৱতি, প্ৰতি অংগে চুমাচুমি, পাতৰ আঁৰত থাকি কপৌটিয়ে কিবা কৰে জুমাজুমি। নিচুক লতিকা বনৰ সৰু লতিকাবোৰে মৰমতে যেন গছবোৰক সাৱটি ধৰিছে, আৰু প্ৰতি অংগে অংগে যেন লতিকাবিলাকে গছক যেন চুমা যাচিছে। পাতৰ আঁৰত থাকি কপৌটিয়ে কিবা কৰে জুমাজুমি, আকৌ পাতৰ আঁৰত থাকি কপৌ চৰাইটিয়ে যেন জুমাজুমি কৰি যেন কাৰোবাক চাবলৈহে ধৰিছে। মৰমৰ গীত জুৰিলে লাজুকি, মাত ফুটেই বা নাই, বিৰিখে হাঁহিছে হালিছে জালিছে নৈৰ মুখলৈ চাই। মৰমৰ গীত জুৰিলে লাজুকি, ফুটা নুফুটা মাতেৰে লাজুকীজনীয়ে গীত গোৱা শুনি কুলুকুলুকৈ বৈ যোৱা নদীখনলৈ চাই বিৰিখে হালি জালি হাঁহিছে। মৰমৰ গীত জুৰিলে লাজুকি, মাত ফুটে বা নাই, লাজুকী চৰাইটোৰ আধা ফুটা আধা নুফুটা মাতেৰে গীত জুৰিলে। এনেও চাবাচোন, যেতিয়া সৰু ল'ৰা ছোৱালীবিলাকে শিশুবিলাকে যেতিয়া আধা ফুটা নুফুটা মাতেৰে যেতিয়া কথা কয়, সি শুনিবলৈ বেছি শুৱলা হয়, শুনিবলৈ বেছি ভাল লাগে। ঠিক তেনেধৰণে কবিৰ কল্পনা যে লাজুকী চৰাইটিৰ মাত আধা ফুটা আধা নুফুটাকৈ তেনে অৱস্থাতে কি কৰিছে, মাতিছে, আৰু বিৰিখে, বিৰিখ মানে হৈছে ডাঙৰ ডাঙৰ গছবিলাক, বৃক্ষবিলাক কি কৰিছে, নৈৰ মুখলৈ চাই হাঁহিছে। কিবা কথা কৈ নৈয়ে কুলুকুলু ইউটো ধেমালি, যিহে কোনে চাই নিতৌ বনৰ ধেমালি, মাতিলেনো হিতিকিহে। কিবা কথা কৈ নৈয়ে কুলুকুলু, যেন নৈখনেও যেন কিবা কুলুকুলুকৈ বৈ গৈ যেন কিবা কথাহে কয়, নৈখনেও যেন স্বভাৱ সুলভ গতিৰে যেন বৈ গৈ ইউ ধেমালি কৰে। আকৌ কবিয়ে দেখা পাইছে যেন এফালে যেতিয়া নৈখনলৈ চাইছে, আন এফালে কি হৈছে, কোনোবাই যেন কবিক মাতিছে। গছৰ আগত মইনা প্ৰকৃতি, মাতিহি নিচুক হ'ল, শুনো শুনো শুনিবলৈ বাট চাওঁ, মনতে হেঁপাহ ৰ'ল। গছৰ আগত মইনা চৰাইটিয়ে মাতি মাতি হঠাৎ নিচুক হ'ল। কবিয়ে কৈছে, মইনা চৰাই মাত শুনিবলৈ ইমানেই মিঠা যে কবিৰ মইনা চৰাইৰ মাত শুনি হেঁপাহ পলোৱা নাই, আৰু শুনিবলৈ যেন বাট চাইছে, আৰু শুনিবলৈ যেন মনতে হেঁপাহ ৰৈছে। সিজুপি বকুল এই এৰাবাৰী কোন কাহানী বা গ'ল, চিন এই ভেটি তামোল লেটেকু হ'ল বহুদিন হ'ল। কবিয়ে কৈছে, সেইজোপা বকুল গছ, এইখন এৰাবাৰী, এৰাবাৰী মানে হৈছে কোনোবাই এটা সময়ত তাতে নিজৰ যিমানবিলাক প্ৰয়োজনীয় গছ, তামোল লেটেকু ফল মূলৰ পৰা আদি কৰি সকলোবিলাক উভৈনদী কৰি ৰোৱা গছ এটা সময়ত যেতিয়া এৰি থৈ যায়, সেইখন হৈছে এৰাবাৰী। কৈছে যে সেইজোপা বকুল এইখন এৰাবাৰী কোন কাহানী বা গ'ল, চিন এই ভেটি তামোল লেটেকু হ'ল বহুদিন হ'ল। কবিয়ে কৈছে, এই হাবিখন যেন কোনোবাই এৰি থৈ যোৱা পৰিত্যক্ত এৰাবাৰীহে, তাৰ চিন ৰৈ গৈছে এই তামোল লেটেকু আদি গছ গছনিবিলাকত। বাঁহৰ চয়াত গজালি গজিছে, কোননো ইয়াত ফুৰে, জোৰ জোৰ কৰি বতাহ বলিছে বাঁহৰ মাজে মাজে ঘূৰে। কৈছে বাঁহৰ চয়াত গজালি গজিছে, কোননো ইয়াত ফুৰে, বাঁহ গছবিলাক ওখ ওখ বাঁহ গছৰ মাজত তলত সৰু সৰুকৈ ৰঙচুৱা ৰঙচুৱাকৈ তাত কি হৈছে, গাজ ওলাইছে, আৰু সেই গাজবিলাকৰ ফাঁকে ফাঁকে যেন বতাহে যেন তাৰ মাজে মাজে ঘূৰি, জোৰ জোৰকৈ বতাহ বলি তাৰ মাজে মাজে যেন ঘূৰিছে, যেন বাঁহ গছৰ মাজে মাজে এই বতাহে যেন ঘূৰি কি কৰিছে, সিও যেন খেলা কৰিছে। পাতে পাতে কিবা ফুচফুচাইছে, মাৰিছে মিচিকি হাঁহি, কলা ঘুমতীয়া সুখৰ এলাহ বতাহে সৰসুৰাহী।
কবিয়ে দেখা পাইছে যেন পাতবিলাকেও কি কৰিছে, ফুচফুচাই কথা পাতিছে আৰু কি কৰিছে, মিচিকিয়াই হাঁহিছে। আৰু সেই অৱস্থাত কলা ঘুমতীয়া সুখৰ এলাহ বতাহে সুৰসুৰাহি, ঠিক যেন বতাহে আহি সেই গছৰ পাতবিলাকত কি কৰিছে, সুৰসুৰাই বতাহৰ বা দিছে। এনে এটা পৰিৱেশৰ সৃষ্টি হৈছে যেন চিলমিলকৈ অহা টোপনি, যেন কোনোবাই যেন কলা ঘুমতীয়াকৈ অহা টোপনিক যেন কোনোবাই আহি সুৰসুৰাই উঠাই দিছেহি। কলা ঘুমতীয়া মানে চিলমিলকৈ অহা টোপনিৰ কথা কৈছে। গাত গা লগাই কপৌ দুটিয়ে মুখতে মুগ দি আছে, অকণি বুকুত ইটিক সোমাই সিটিয়ে মৰম যাচে। আকৌ কবিয়ে দেখা পাইছে গাত গা লগাই কপৌ চৰাই দুটিয়ে মুখতে মুগ দি আছে, আৰু সিহঁতৰ অকণ অকণ বুকুকেইখনত যেন এটিয়ে আনটিক কি কৰিছে, ইটোৱে আনটোক বুকুখন পাতি দি যেন কি কৰিছে, মৰম যাচিছে। তাৰ মানে হৈছে কবিয়ে সকলোফালে মৰম আৰু মৰম, সুন্দৰ আৰু সুন্দৰ, সৌন্দৰ্য আৰু সৌন্দৰ্য, সকলো প্ৰকৃতিৰ মাজত যেন এই সমস্ত বস্তুবিলাক কি হৈছে কবিয়ে বিচাৰি পাইছে। অকণি ছোৱালী যখিনি কন্যা এফেৰি ফুলৰে পাহি জানৰ কাষত পানী খুৱাইছে হৰিণা পোৱালি লাহি। অকণি ছোৱালী যখিনী কন্যা, হাবিৰ মাজত আকৌ কি হৈছে, যখিনী কন্যা হৈছে ভূত প্ৰেতৰ কন্যা। সেই কন্যা যখিনী কন্যা আহি যেন কি কৰিছে, আহি পেলাই জানৰ পাৰত হৰিণা পোৱালিক পানী খুৱাইছে। আৰু সেই যখিনী কন্যাক কবিয়ে এপাহ ফুলৰ লগত তুলনা কৰিছে। সেই যখিনী কন্যাৰ মুখতো যেন কবিয়ে কি দেখা পাইছে, ফুলৰ সৌন্দৰ্য দেখা পাইছে। চমকি চাই ৰৈ থাকে থৰে কুমাৰীৰ মুখলৈ চাই, কিনোনো চাইছ বুলি ছোৱালীয়ে গালতে হাঁহি চৰায়। চমকি চাই ৰৈ থাকে থৰে কুমাৰীৰ মুখলৈ চাই, আৰু হৰিণী পোৱালিতে যেন কি কৰিছে, যখিনী ছোৱালীৰ মুখলৈ চাই থৰ লাগি ৰৈছে, আৰু যখিনী ছোৱালীয়ে কিনোনো চাইছ বুলি হাঁহি এটা মিচিকীয়া হাঁহিৰে কি কৰিছে, এই হৰিণা পোৱালিটোক প্ৰতিদান দিছে। দুখোজতে লৰি পালেগৈ ঘূৰি যখিনী কুমাৰী মাছ, আহতৰ তলে নাচিছে দুজনী পিন্ধি বনফুল সাজ। আৰু সেই যখিনী কোনোবা দুজনী যখিনী ছোৱালীয়ে দৌৰি গৈ বনৰ মাছ পাইছেগৈ, আকৌ কোনো দুজনী যখিনী ছোৱালীয়ে হয়তো আহতৰ তলত বনফুলৰ সাজ পিন্ধি নাচিছে। মুকলি চুলিৰে নাম গাই ঘূৰি চাপৰি টুক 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 ৰূপহীৰ মেল দেৱজনী খেল মানুহে নেদেখা মোক। ৰূপহী মুকলি চুলিৰে যেন কোনোজনী যখিনী ছোৱালীয়ে চাপৰি বজাই টুক টুককৈ নাম গাই নাচিছে, এই সকলোবিলাকতে যেন ৰূপহীৰ যেন এক মেলহে যেন, আৰু এই দেৱজনীয়ে কৰা একো একোটা খেল যিবিলাক মানুহে কেতিয়াও দেখা নাপায়। খিল খিল হাঁহি গল দিহাদিহি চিঙে ফুল কটুজনী, কপৌৰ বাহলৈ উৰি গ'ল কোনো দিলেগৈ চুমাই কণী। কোনোজনীয়ে আকৌ খিল খিলকৈ হাঁহিছে, আকৌ কোনোজনীয়ে গৈ ফুল চিঙিছে, কোনোজনীয়ে গৈ কপৌৰ বাহলৈ উৰি গৈ ইজনী এটি কপৌৱে আনটি কপৌক কি কৰিছে, চুমাই কণী যাচিছে। খোপাত পিন্ধিছে বনৰ পখিলা আটাই আপোন ধন, বনফুলৰ মৌ পিছে কোনোবা কোনোৱে বা শান্ত মানুহ মন। কোনোজনীয়ে আকৌ খোপাত বনফুলৰ পখিলা পিন্ধিছে, ৰং বিৰঙৰ পখিলাই নিজকে সুশোভিত কৰিছে। কোনোজনীয়ে আকৌ গৈ বনফুলৰ মৌ পিছে কোনোজনীয়ে আনন্দতে নাচিছে। গতিকে কবি আত্মহাৰা হৈ পৰিছে প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপক দেখি কি কৰিছে, আনন্দত মতলীয়া হৈ উঠিছে। কবিয়ে নিজকে নিজে কৈছে শান্ত হ মানুহ মন। কি দেখিছ সৌ চামল পাতিত ছয়াত বা কিনো চাম, নীল চুলি মেলাইছে কোনেনো বা মুখনি উজ্জ্বল শ্যাম। আকৌ সেইফালে দেখা গৈছে শ্যামল পাতিত কি হৈছে, সেউজীয়া গোটেই বননিডৰাত কোনোবাই নীলা চুলি মেলাই মুখখন শ্যাম বৰণীয়া মুখেৰে খেলা কৰিছে।
সেউজ বননিৰ ছাদ বহি নীলা চুলি মেলি থকা সিহঁতৰ মুখবোৰ উজ্জ্বল আৰু শ্যামবৰণীয়া। মৰকত মণি জিলিকে হীৰত দেৱী হ'ব বনকুঁৱৰী মুকুতাৰে অৰা লগতে ইজনা জলৰ দেৱী নিয়ৰী। মুকুতাৰ মণি হীৰত জিলিকা তাই যেন বনকুঁৱৰী লগত জলৰ দেৱী নিয়ৰী। আৰু তেওঁলোকে যেন বনকুঁৱৰী আৰু জলকুঁৱৰীয়ে যেন এই হাবিখনত যেন কি কৰিছে নিজকে প্ৰকৃতিৰ লগত নিজকে প্ৰকৃতিৰ মাজত নিজকে যেন প্ৰকৃতিৰ সম্পদেৰে যেন নিজকে সজাই তুলিছে। চুলি বান্ধি দিছে কুঁৱৰীৰ মেলি খোপাত আৰিছে মেলা অলেখ ফুলৰ আগতে অলেখ বনফুল ৰাখি ৰূপেৰে গন্ধৰে ভৰা। কোনোজনীয়ে বনকুঁৱৰীয়ে চুলি বান্ধি দিছে খোপাত ফুল আৰিছে হা সেই বনফুলৰ গন্ধই গোটেইখন কি হৈছে আমোলমোলেৰে ভৰি পৰিছে। আৰু কৈছে জোৰ জোৰ কৰি আনিলে বতাহে উৰাই কেতেকী পাহি মলমলাই গ'ল দিশ বিদিশ মাতিলে বতাহে হাঁহি। আৰু নিয়ৰীয়ে বনকুঁৱৰী চুলিত বান্ধি বনফুলৰ মালা খোপাত আঁৰি দিছে মলায়া বতাহত সেই ফুলৰ সুবাস দিশ বিদিশ বিয়পি পৰিছে। সেই সৌন্দৰ্যৰ সেই সুবাস ফুলৰ সুবাস যেন বতাহে কি কৰিছে সকলোতে বিয়পাই দিছে। মৰম ভিক্ষাৰী বিচাৰিছোঁ দেৱী প্ৰাণৰ অমিয়া মাধুৰী মিচিকনি মাৰি হাঁহি দান দিলে দুয়ো প্ৰকৃতি কুঁৱৰী। কবিয়ে প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপত মোহিত হৈছে কবিৰ অন্তৰ কবিৰ হিয়াখন থৌকি বা থৌ কৰিছে। আৰু কবিয়ে এই দুই কুঁৱৰীৰ ওচৰত বনকুঁৱৰী জলকুঁৱৰী ওচৰত কি কৰিছে লগতে নিয়ৰ দেৱী ওচৰত কি কৰিছে মৰম ভিক্ষা মাগিছে। আৰু কবিয়ে কৈছে যে তেওঁৰ প্ৰেম কবিৰ প্ৰাণত আনন্দৰ জোৱাৰ উঠিছে। আৰু কবিৰ প্ৰেম ভিক্ষাত দুয়োগৰাকী কুঁৱৰীয়ে মিচিকনি হাঁহি দান মাৰি তাৰ প্ৰতিদান দিছে। অথিৰ বায়ুৰ সিয়ৰিল নোম উচলাইছে গৈ যান কাৰণ নেদেখা আনন্দৰ ধৰে বুৰালে প্ৰাণে প্ৰাণ। কবিয়ে কৈছে যেতিয়া দুয়োগৰাকী কুঁৱৰীয়ে যেতিয়া কবিৰ প্ৰেমক সমিধান দিছে কবিৰ যেন কি হৈছে কবিয়ে ক'ব বুজাব নোৱাৰা আনন্দত যেন কবিৰ অন্তৰে থৌকি বাথৌ কৰিছে যেন উৎফুল্লিত আনন্দত বতাহে যেন কি কৰিছে নদীৰ বুকুত উচ্চল তৰংগৰ সৃষ্টি কৰাৰ দৰে সমগ্ৰ ঢৌৱে আনন্দৰ ঢৌৱে যেন সমগ্ৰ প্ৰাণীৰ প্ৰাণ শিহৰিত কৰি তুলিছে। তোমালোকে চাগে কবিতাটো বুজিলা। এতিয়া মই থুলমূলকৈ অকণমান কৰিছোঁ। এক নিৰ্জন দুপৰ বেলা অৰণ্যৰ মাজত কোনোবাই যেন হুহৰি মাৰি কাৰোবাক মাতিছে আৰু বতাহৰ বাহ লাগি গছ গছনিৰ আগবোৰ হালি জালি নাচিছে পাতবোৰ থৰ থৰকৈ কঁপিছে আৰু শুকান পাতত ইটিয়ে সিটিপাতৰ লগত ঘহনি খাই মৰমৰ ধ্বনি তুলিছে। বনৰ সৰু লতিকাবোৰে মৰমতে যেন গছবোৰক সাৱটি ধৰি প্ৰতি অংগে চুমা যাচিছে পাতৰ আঁৰত কপৌটিয়ে জুমাজুমি কৰি তাক চাইছে ফুটা নুফুটা মাতেৰে লাজুকী চৰাইজনীয়ে গীত গাইছে আৰু সেই গীত শুনি কুলু কুলুকৈ বৈ যোৱা নদীখনলৈ চাই বিৰিখে হালি জালি হাঁহিছে। গছৰ আগত বহি চিঞৰি থকা মইনা প্ৰকৃতি মাতি মাতি নিচুক হ'ল। কবিয়ে কৈছে যে মইনা প্ৰকৃতিৰ মাত যেন শুনি তেওঁৰ অন্তৰ নভৰিল আৰু যেন শুনিবলৈ তেওঁ বাট চাব। তাৰ মাজতে আকৌ এইজোপা বকুল সেইজোপা তামোল লেটেকুৰে ভৰা এখন এৰাবাৰী যিখন আজিও আছে যদিও তাত মানুহ নাই। তাত বাঁহৰ মাজে মাজে যেন কোনোবা ঘূৰি ফুৰিছে পাতে পাতে ফুচফুচাই কিবা কথা পাতি মিচিকিয়াই হাঁহিছে গাতে গা লগাই মুখতে মুখ দি কপৌ দুটিয়ে বুকুৰ মৰম যাচিছে। এনে এক মায়াময় পৰিৱেশত ফুলৰ পাহি যেন আলসুৱা কণমানি জখী ছোৱালী এটিয়ে হৰিণা পোৱালি এটি আনি জানৰ পাৰত পানী খুৱাইছে পোৱালি এটিয়েও জখিনী ছোৱালীৰ মুখলৈ থৰ লাগি চাইছে আৰু কিনোনো চাইছ বুলি বনকুঁৱৰীয়ে গালতে হাঁহি চৰাইছে। তাৰপিছত মুহূৰ্ততে বনৰ মাজত সোমাই বনফুলৰ সাজ পিন্ধি আহঁতৰ তলত নৃত্য কৰিছে। এপাকত আকৌ আন দুজনীৰ সৈতে মুকলি চুলিৰে
টুক টুককৈ চাপৰি বজাই নাম ধৰিছে, ফুল ছিঙিছে, কপ খাবতি চুমা যাচিছে, খোপাত বনফুলৰ বনৰ পখিলা গুজিছে, গোটেই সেউজীয়া বননিৰ ছায়াত বহি নীলাচুলি মেলি থকা সিহঁতৰ মুখবোৰ উজ্জ্বল শ্যামবৰণীয়া, মুকুতাৰ মণি শিৰত জিলিকা তাই যেন বনকৰী, লগত জলৰ দেৱী নিয়ৰী। নিয়ৰীয়ে বনকৰীৰ চুলি বান্ধি বনফুলৰ মালা খোপাত আঁৰি দিছে, মলয়া বতাহত সেই ফুলৰ সুবাস দিশ বিদিশ বিয়পাই দিছে। কবিয়ে প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপত কবি আতুৰ হৈ পৰিছে আৰু বনকৰী জলকৰীৰ ওচৰত কবিয়ে প্ৰেম ভিক্ষা মাগিছে। আৰু কবিৰ এই অমিয়া প্ৰেমৰ প্ৰতিদান হিচাপে দুয়ো কুঁৱৰীয়ে কবিক মিচিকি হাঁহি মাৰি প্ৰতিদান দিছে, প্ৰেমৰ প্ৰতিদান দিছে। আৰু তেনেধৰণৰ এক আনন্দমুখৰ পৰিৱেশত গোটেই যেন পৰিৱেশটো বা প্ৰকৃতি জগত আনন্দৰ উচ্চল তৰংগত যেন উতিভাগি গৈছে আৰু যেন সেই আনন্দৰ ঢৌৱে সমগ্ৰ প্ৰাণীৰ প্ৰাণ যেন শিহৰিত কৰি তুলিছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাগে কবিতাটি বুজি পালা। তোমালোকে কবিতাটি ভালদৰে প্ৰথমতে পঢ়ি ল'বা, 2-3 বাৰ পঢ়িবা, তাৰপিছত তোমালোকে বৰ্ণনাটি শুনিবা। আৰু তোমালোকক মই প্ৰশ্ন উত্তৰসমূহ মই আন এটা ভিডিঅ'ত দিম, তোমালোকে চাবা। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তেন্তে আজিলৈ আহোঁ, ধন্যবাদ।